ভগালী বিহু বুলি বা যিকোনো উৎসৱ পাৰ্বণত বাহিৰৰ যিসকল ব্যক্তি গুৱাহাটীত থাকে তেওঁলোক নিজৰ নিজৰ গাঁৱলৈ উভতি যাব বিচাৰে। কিন্তু মই এটা কথা সকলোকে অনুৰোধ কৰিছোঁ, যাতে ঘৰখনত মানে কোনো ধৰণৰ ৰখীয়া নথকাকৈ যাতে এৰি থৈ নাযায়, কাৰণ যিমানে যি নহ'লেও আমাৰ আৰক্ষীৰ সংখ্যাও সীমিত আৰু সমাজত সৰু সুৰা অপৰাধ তেনেকুৱা ধৰণৰ হৈ থাকে। গতিকে আমি আমাৰ ফালৰ পৰা সকলোভাৱে চেষ্টা কৰিম যাতে এনেকুৱা ধৰণৰ অপৰাধ নহয়। কিন্তু তথাপিও ৰাইজক এটা অনুৰোধ জনাওঁ যাতে ঘৰখন ধুবাং বাং কৰি যাতে থৈ নাযায়, অলপ কাৰোবাক চোৱা চিতা কৰিবলৈ যাতে দায়িত্ব দি যায়। ভোগালী বিহু এটা আনন্দ উৎসৱৰ সময়, তাত যদি আমি নিৰাপত্তাৰ বেষ্টনীৰে পুলিচ ছিকিউৰিটি ফ'ৰ্চেৰে ভৰাই দিওঁ তেতিয়াহ'লে কেনেকৈ হ'ব? 31ষ্টটো আমাক ৰাইজৰ সহযোগত আমি সফল হৈছোঁ, আমি পুলিচৰ ফালৰ পৰা বেছি কৰা নাই, আমাক ৰাইজে সহায় কৰিছে। গতিকে এই উৎসৱ পাৰ্বণতো আমি আশা ৰাখিছোঁ যাতে ৰাইজে আমাক সহায় কৰিব, ৰাইজে নিজক সহায় কৰক আৰু নিজে যিখিনি যত্ন ল'ব লাগে লওক আৰু উৎসৱ এই যিটো ভোগালী উপভোগ কৰক। ভোগালী বিহু বুলি বা যিকোনো উৎসৱ পাৰ্বণত বাহিৰৰ যিসকল ব্যক্তি গুৱাহাটীত থাকে তেওঁলোক নিজৰ নিজৰ গাঁৱলৈ উভতি যাব বিচাৰে। কিন্তু মই এটা কথা সকলোকে অনুৰোধ কৰিছোঁ, যাতে ঘৰখনত মানে কোনো ধৰণৰ ৰখীয়া নথকাকৈ যাতে এৰি থৈ নাযায়, কাৰণ যিমানে যি নহ'লেও আমাৰ আৰক্ষীৰ সংখ্যাও সীমিত আৰু সমাজত সৰু সুৰা অপৰাধ তেনেকুৱা ধৰণৰ হৈ থাকে। গতিকে আমি আমাৰ ফালৰ পৰা সকলোভাৱে চেষ্টা কৰিম যাতে এনেকুৱা ধৰণৰ অপৰাধ নহয়। কিন্তু তথাপিও ৰাইজক এটা অনুৰোধ জনাওঁ যাতে ঘৰখন ধুবাং বাং কৰি যাতে থৈ নাযায়, অলপ কাৰোবাক চোৱা চিতা কৰিবলৈ যাতে দায়িত্ব দি যায়। ভোগালী বিহু এটা আনন্দ উৎসৱৰ সময়, তাত যদি আমি নিৰাপত্তাৰ বেষ্টনীৰে পুলিচ ছিকিউৰিটি ফ'ৰ্চেৰে ভৰাই দিওঁ তেতিয়াহ'লে কেনেকৈ হ'ব? 31ষ্টটো আমাক ৰাইজৰ সহযোগত আমি সফল হৈছোঁ, আমি পুলিচৰ ফালৰ পৰা বেছি কৰা নাই, আমাক ৰাইজে সহায় কৰিছে। গতিকে এই উৎসৱ পাৰ্বণতো আমি আশা ৰাখিছোঁ যাতে ৰাইজে আমাক সহায় কৰিব, ৰাইজে নিজক সহায় কৰক আৰু নিজে যিখিনি যত্ন ল'ব লাগে লওক আৰু উৎসৱ এই যিটো ভোগালী উপভোগ কৰক। ভোগালী বিহু বুলি বা যিকোনো উৎসৱ পাৰ্বণত বাহিৰৰ যিসকল ব্যক্তি গুৱাহাটীত থাকে তেওঁলোক নিজৰ নিজৰ গাঁৱলৈ উভতি যাব বিচাৰে। কিন্তু মই এটা কথা সকলোকে অনুৰোধ কৰিছোঁ, যাতে ঘৰখনত মানে কোনো ধৰণৰ ৰখীয়া নথকাকৈ যাতে এৰি থৈ নাযায়, কাৰণ যিমানে যি নহ'লেও আমাৰ আৰক্ষীৰ সংখ্যাও সীমিত আৰু সমাজত সৰু সুৰা অপৰাধ তেনেকুৱা ধৰণৰ হৈ থাকে। গতিকে আমি আমাৰ ফালৰ পৰা সকলোভাৱে চেষ্টা কৰিম যাতে এনেকুৱা ধৰণৰ অপৰাধ নহয়। কিন্তু তথাপিও ৰাইজক এটা অনুৰোধ জনাওঁ যাতে ঘৰখন ধুবাং বাং কৰি যাতে থৈ নাযায়, অলপ কাৰোবাক চোৱা চিতা কৰিবলৈ যাতে দায়িত্ব দি যায়। ভোগালী বিহু এটা আনন্দ উৎসৱৰ সময়, তাত যদি আমি নিৰাপত্তাৰ বেষ্টনীৰে পুলিচ ছিকিউৰিটি ফ'ৰ্চেৰে ভৰাই দিওঁ তেতিয়াহ'লে কেনেকৈ হ'ব? 31ষ্টটো আমাক ৰাইজৰ সহযোগত আমি সফল হৈছোঁ, আমি পুলিচৰ ফালৰ পৰা বেছি কৰা নাই, আমাক ৰাইজে সহায় কৰিছে। গতিকে এই উৎসৱ পাৰ্বণতো আমি আশা ৰাখিছোঁ যাতে ৰাইজে আমাক সহায় কৰিব, ৰাইজে নিজক সহায় কৰক আৰু নিজে যিখিনি যত্ন ল'ব লাগে লওক আৰু উৎসৱ এই যিটো ভোগালী উপভোগ কৰক।